হয়, আমার এটা আৰ্ম চুপাৰভাইজ হৈছিলে 17 জুলাইত, যিটোত আমাৰ এটা পিষ্টল কনচিউমেণ্ট পিষ্টল এটা বিকিবলৈ আহিছিলে উইথ 4টা লাইভ এমিনিশ্যন। আৰু সেই সংক্ৰান্তে আমি দুজন বিথুৱেল বসুমতাৰী আৰু সুভাষ বসুমতাৰী বুলি দুজনক আটক কৰিছিলোঁ। আৰু কেছ ৰেফাৰেঞ্চ আছিলে চাৰফাংগুৰি PS কেছ নম্বৰ 1924 আণ্ডাৰ 25(1)A অফ আৰ্মছ এক্ট। তাৰপিছত আমি ফ'ল' আপ কৰি পিনি তেওঁলোক গম পালোঁ যে মঞ্জিত হেমব্ৰম বুলি এজনে তেওঁলোকক বিকিছিলে, তেওঁক আমি এৰেষ্ট কৰিলোঁ। আৰু ফাইনেলি তেওঁ যাৰ পৰা বনোৱাইছিলে জিতেন ৰায় বুলি, তেওঁৰ পৰা আমি এৰেষ্ট কৰিছোঁ ফাইনেলি। আৰু আমি ফাৰ্দাৰ কোনোবা ইনভলভমেণ্ট আছে নেকি এইটো উলিয়াই আছোঁ, আমি পুলিচ কাষ্টডিত লৈছোঁ আইকিউকেইজনক, আৰু আমি ফাৰ্দাৰ উলিয়াবলৈ চেষ্টা কৰি আছোঁ। আৰু কালি আমাৰ স্পেচিয়েল ব্ৰাঞ্চ আৰু আমাৰ আৰ্মিৰ ইণ্টেলিজেঞ্চৰ ফালৰ পৰা এটা ইনফৰ্মেশ্যন আছিলে যে কিছুমান আগৰ পুৰণা দিনৰ কিছুমান হাথিয়াৰ ইয়াতে লুকুৱাই থোৱা আছিলে বুলি কৈছিলে। আৰু সেই সংক্ৰান্তে আমাক চ'ৰ্চে দিয়া ইনফৰ্মেশ্যন মতে আমি কালি চালাকাটি এৰিয়াৰ গালাঝৰা এৰিয়াত আমি 11টা ৰাইফল ৰিকভাৰ কৰিবলৈ সক্ষম হৈছোঁ, এইটো লুকুৱাই থোৱা হৈছিলে। আৰু ফাৰ্দাৰ ইয়াৰ কিবা ইনভলভমেণ্ট কাৰোবাৰ লগত আছে নেকি আমি চেষ্টা কৰি আছোঁ উলিয়াবলৈ। এইখিনি আমি যেতিয়া আমাৰ স্পেচিয়েলিষ্ট আমাৰ ফৰেনচিকত পঠাম তেতিয়া তেওঁলোকে বোৰ চাইজ বা তেওঁলোকে এইটো ফেক্টৰী মেড নে কি হয় সেইখিনি ওলাব, কিন্তু দেখাৰ মতে এইটো হেণ্ডমেড নহয়, এইটো ফেক্টৰী মেডেই লাগিছে দেখিবলৈ। নাই, এই যোনটো ৰিচেণ্ট কালি য়েষ্টাৰডে যোনটো কেছ হয় তাত কাকো ধৰা হোৱা নাই। আগৰ কেছটোত আমি 4জন মানুহ এতিয়ালৈকে ধৰিব সক্ষম হৈছোঁ। সেইটো এতিয়া আমি ফাৰ্দাৰ যেতিয়া আমি ইনকোৱাৰী কৰিম, আমাক জাষ্ট ইনফৰ্মেশ্যন দিছিলে যে এনেকুৱা পুৰণা দিনৰ হাথিয়াৰ পৰি থোৱা হৈছে, আমি সেইটো কৰিছোঁ। তাৰপিছত এতিয়া ফাৰ্দাৰ যদি কিবা ওলায় আমি ইনফৰ্মেশ্যন দিম আপোনালোকক। হয়, সেয়া সেইটো কাৰণে তেওঁলোকে চাগে পুৰণা হঠিয়াবোৰ লুকুৱাই লুকুৱাই থৈছিলে, যিখিনি আমাৰ লাহে লাহে ইনফৰ্মেশ্যন আহি আছে। আৰু অভাৰ দ্য পাষ্ট ইয়েৰ আমি এনেকৈ গ্ৰেজুৱেলি মাজে মাজে আৰ্মছ ৰিকভাৰ কৰি থকা হৈছে খবৰ পালে। নাই, আমাৰ সেনেকুৱা কোনো ইনফৰ্মেশ্যন নাই।